হাই বন্ধুসকল, আমি আকৌ নতুন এটা ভিডিঅ' কাৰণে আপোনালোকক স্বাগতম জনাইছোঁ। আৰু দুখনকৈ এল্ট' আমি দেখা যাম, এখন নতুন হয় আৰু এখন পুৰণা মডেল হয়। দুখনে টিপ টপ কণ্ডিশ্যনত আছে আপোনাৰ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, স্কেপ কৰি নিদিব, তেতিয়া গোটেই ডিটেইলছটো বুজি পাব। আহক, আমি গোটেই গাড়ীখনৰ ডিটেইলছটো দেখাই দিছোঁ। এইখন 2006 চনৰ হয়, আপোনাৰ 26 চনলৈকে সব আপডেট আছে। এলেক্স মডেল হয় এইখন, দেখিছে গাড়ী মোটামুটি বহুত ভাল হৈছে। ইণ্টেৰিয়ৰটো এইবোৰ চিল আছে, অকণ বাম্পাৰটো টাচাপ আছে আপোনাৰ, কোনো ডেণ্টিং পেণ্টিং তেনেকুৱা হোৱা নাই বাৰু। গোটেই এইবোৰ দেখিছে সব চিল আছে আপোনাৰ, তাই দেখিছে মোটামুটি গোটেইকেইটা ভালেই লাগি আছে। এয়া দেখিছে চিট কভাৰ লাগি আছে, মেটৰ পাছ গোটেইকেইটা বস্তু লাগি আছে, তাই মোটামুটি এইফালৰকেইটা আপোনাৰ 90% মানে আছে। তেনে কোনো ছাসপেনশ্যন বা বডি চাউণ্ড নাই, কৰিবলৈ কাম তেনেকুৱা নাই বাৰু। গাড়ী আপুনি তেল ভৰাই চলাব পাৰিব, গাড়ীখনৰ বয়স হৈছে কিন্তু কণ্ডিশ্যনটো টিপ টপ হৈ আছে। আহক, মই বনেখন আহি ইঞ্জিনটো এবাৰ দেখাই দিছোঁ। এয়া দেখিছে আপোনাৰ বনেট চিল আছে, ফ্ৰণ্ট চিল আছে আপোনাৰ, আৰু ইয়াতো ইঞ্জিনৰ বস্তু কোনো খোলা মেলা হোৱা নাই আপোনাৰ। কৰিবলগীয়া কাম তেনেকুৱা একো নাই, তেল ভৰাই চলাব পাৰিব গাড়ী। দাগি টুকুৰা তেনেকৈ নাই, বাম্পাৰটো অকণমান দাগি আছিলে, আমি এইটো প্ৰস্ৰাৱ কৰাই দিলোঁ, নি জাষ্ট তেল ভৰাই চলাব পাৰিব। দেখিছে ক'বলৈ গ'লে আপোনাৰ বাল্ব এটা অফিচ নাই, গাড়ী চব বস্তুৱে ৱৰ্কিং আছে আপোনাৰ। এইখন আপোনাৰ এলেক্স মডেল হয়। এই দেখিছে এচি আপোনাৰ ৰানিং কণ্ডিশ্যনত আছে, এইখন 2006 চনৰ হয়। এইখনৰ প্ৰাইচ হ'ব আপোনাৰ 1,20,000 টকা। এইখন ফাইনেন্স নহ'ব, খালী অনলি কেছত হ'ব। 1,20,000 দি আপুনি এইখন নিব পাৰিব। আহক, আগধৰি আপোনালোকে ফিজিকেলি গাড়ীখন ভেৰিফাই কৰি চাই লওক। আহক, আমি পুৰণা মডেলটো দেখালোঁ, আপোনালোক নিউ মডেলটো দেখাই দিওঁ। এইখন আপোনাৰ 19 চনৰ হয়, K10 VXI অপশ্যনেল। অপশ্যনেল আপোনাৰ এয়াৰ বেগটো আহে আৰু প্লাছ বেগ চেঞ্চৰ দুটা আহে। এইখন আপোনাৰ 33,000 কিলোমিটাৰ চলিছে, ইয়াৰ মোটামুটি বহুত ভাল আছে, টপ কণ্ডিশ্যনত আছে, মেটৰ পৰা ধৰি চিট পাৱাৰ ধৰি চব বস্তু লাগি আছে। ইণ্টেৰিয়ৰটো দেখিছে, ইয়াত আপোনাৰ এচি, পাৱাৰ ষ্টেৰিং, পাৱাৰ উইণ্ডো, ইনবিল্ট ছাউণ্ড ছিষ্টেম গোটেইকেইটা পাব। দেখিছে ভিতৰতো মোটামুটি শ্ব'ৰুম কণ্ডিশ্যনেই হৈ আছে, এইবোৰ সব চিল আছে, কোনো ডেণ্টিং পেণ্টিং হোৱা নাই। বাম্পাৰটো বাম্পাৰ অজিল পেণ্টত আছে গাড়ীটো। দেখিছে দেখিছে সব চিল আছে। তাই দেখিছে মোটামুটি 85% মানে আছে। ভিডিঅ'টো আমি এনেকৈ দেখাইছোঁ যাতে ভিডিঅ'টো চাই পেলাই গাড়ীখন ভেৰিফাই কৰিব পাৰে। এই দেখিছে বেক চেঞ্চো আছে, চেঞ্চৰকেইটা দেখিছে, চেঞ্চৰ লাগি আছে দুটা, আৰু ফ্ৰণ্টত ষ্টেৰিঙত ছিংগল এয়াৰ বেগ আছে আপোনাৰ। বাকী পেপাৰ আপোনাৰ সব আপডেটে আছে, ইঞ্চুৰেঞ্চ পলিউশ্যন সব আপডেট আছে। এইখন বহুত ভাল গাড়ী বাৰু, কেইটন হিচাপত গাড়ী মোটামুটি বহুত ভাল হৈ আছে। অঁ, মই বনেটটো দাঙি পালে দেখাইছোঁ ইঞ্জিনটো। দেখিছে সব চিল আছে, কোনো ডেণ্টিং পেণ্টিং হোৱা নাই গাড়ী, এখন চিল আছে, ইয়াতো আপোনাৰ নটাও খোলা মেলা হোৱা নাই কোনো, একদম মোটামুটি শ্ব'ৰুম কণ্ডিশ্যন হৈ আছে। এইখন আপোনাৰ 19 চনৰ হয়, 33,000 কিলোমিটাৰ চলিছে। এইখনৰ প্ৰাইচ হ'ব আপোনাৰ 3,20,000 টকা, যদি কেছ কৰে কেছতো হ'ব, যদি ফাইনেন্স কৰে ফাইনেন্সতো হ'ব। যদি চিভিল প্ৰফাইল ভাল হয়, 25% 30% ডাউন পে'মেণ্ট দি গাড়ী লৈ যাব পাৰিব। আপোনালোক আহক, নিজে চলাই মেলি চাওক গাড়ী, ফিজিকেলি ভেৰিফাই কৰি লওক, একো নাই, দামটো আমি কিবা এটা চাই দিম। আহক, আৰু ফাইনেন্স চাবলৈ চিন্তা কৰিলে চবৰে হ'ব, আপোনাৰ HDFC হওক, আপোনাৰ শ্ৰীৰাম হওক, মহেন্দ্ৰ হওক, চোলা হওক, যদি কওঁ বুলি ভাবে আপোনালোকে কৰি ল'ব পাৰিব, বা আমাক দিলেও আমি কৰাই দিম, বা আপোনালোকৰ যদি কোনোবা চিনাকি সুবিধা থাকে তেনেকুৱা পাই ল'ব পাৰে। আহক, নিজে গাড়ীখন চলাই মেলি চাই লওক। বন্ধুসকল, যদি ভিডিঅ'টো চাই ভাল লাগিছে, ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব দিব। যদি আগৰ ভিডিঅ'কেইটা চাব বিচাৰে, ওপৰৰ আই বটন তলত ডেছক্ৰিপশ্যনত দিয়া আছে, ক্লিক কৰি চাব পাৰিব। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, স্কেপ কৰি নিদিব, তেতিয়া গোটেই ডিটেইলছটো বুজি পাব। আহক, আপোনালোকে নিজে গাড়ীখন চৌকি চলাই মেলি চাওক।
ফিজিক্যালি ভেরিফাই করে চাই লোক নাম আমি কিবা চাই দিম।